বহুত ভাল খবৰ বন্ধুসকল, পাঁচশটা ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডত পদ খালী হৈছে। ইয়াত আপোনালোকে এপ্লাই লাইন কৰিবলৈ আহে কি কি ডকুমেণ্টছ লাগিব বা আপোনালোকে কেনেদৰে আবেদন জনাব, সম্পূৰ্ণ প্ৰচেছখিনি জানিবলৈ এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম কুলজিত আৰু আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'লৈ। তো আজি নকৰোঁ আপোনালোকক বৰ, আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে জব দা ষ্ট'ৰ। বন্ধুসকল, জব দা ষ্ট'ৰত যদি আপোনালোকে নতুন কৰিছে তেতিয়াহ'লে জব দা ষ্ট'ৰক ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত যিটো সোঁফালে বেল আইকন ওলাই সেইটো দবাই থৈ অল ন'টিফিকেশ্যন অন কৰি থৈ দিব। অৰ্গেনাইজেশ্যন নাম হৈছে, অৰ্থাৎ এডভাৰ্টাইজমেণ্টটো আহিছে ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেড তৰফৰ পৰা আহিছে ন'টিফিকেশ্যনটো। টাইপ অফ এমপ্লয়মেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয়। টোটেল ভেকেঞ্চি আছে 500টা পদ আছে। লোকেশ্যনটো হৈছে ইণ্ডিয়াৰ যিকোনো এঠাইত হ'ব আপোনালোকৰ চাকৰিটো। পষ্টটোৰ নাম হৈছে টেট এপ্ৰেণ্টিছ পষ্ট। অফিচিয়েল ৱেবছাইট হৈছে www.iocl.com, আপোনালোকে ভিজিট কৰি চাই ল'ব পাৰে। এপ্লাই অনলাইন হৈছে আপোনালোকে ইয়াত অনলাইন মাধ্যমেৰে আবেদন জনাব লাগিব, আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে 22/2/2020ৰ পৰা আবেদন ষ্টাৰ্ট হৈছে, আৰু ইয়াৰ লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ চাব গ'লে 20/3/2020লৈকে চলি থাকিব। কোৱালিফিকেশ্যন ডিটেইলছ, অৰ্থাৎ প্ৰাৰ্থীজনৰ কোৱালিফিকেশ্যন ডিটেইলছ বিচৰা হৈছে। প্ৰাৰ্থীজন হাই ছেকেণ্ডেৰী পাছ কৰা হ'লেও আবেদন জনাব পাৰিব। যদিহে আপোনালোকে ডিপ্ল'মা ITI কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এই পষ্টকেইটাত আবেদন জনাব পাৰিব, অৰ্থাৎ আপোনালোকে অনলাইন কৰিব পাৰিব। এইজ অৰ্থাৎ প্ৰাৰ্থীজনৰ বয়সৰ সীমা চাব গ'লে প্ৰাৰ্থীজনৰ মিনিমাম 18 বছৰ হ'বই লাগিব, আৰু মেক্সিমাম 24 বছৰৰ ওপৰত প্ৰাৰ্থীজনৰ হ'ব নালাগিব। দৰমহাটো চাব গ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত থকা অফিচিয়েল ন'টিফিকেশ্যনখনত যায় আপোনালোকে চেলাৰিটো এবাৰ ভালদৰে চাই ল'ব পাৰে। মোড অফ ছিলেকশ্যন, আৰু আপোনালোকক ছিলেকশ্যন কৰিব, প্ৰথমতে ল'ব আপোনালোকৰ ৰিটেন টেষ্ট, আৰু একেবাৰে শেষত লোৱা হ'ব আপোনালোকৰ ইণ্টাৰভিউ যোগে আপোনালোকক ছিলেকশ্যন কৰিব। হাউ টু এপ্লাই ইচ্ছুক তথা অৰ্হতাপ্ৰাৰ্থী এতিয়া আবেদন কেনেদৰে জনাব, আবেদন অনলাইন মাধ্যমেৰে জনাব লাগিব তথা অফিচিয়েল লিংকত ভিজিট কৰি চাব পাৰে আপোনালোকে www.iocl.com ভিজিট কৰি আপোনালোকে এবাৰ চাই ল'ব পাৰে। আৰু বন্ধুসকল, যদিহে আপোনালোকৰ ইয়াত কোৱালিফিকেশ্যনখিনি মিলিছে বা ইয়াত আপোনালোকে এপ্লাই অনলাইন কৰিব খুজিছে তেতিয়াহ'লে তাৰ আগতে এবাৰ এডভাৰ্টাইজমেণ্টখন ভালদৰে ডাউনলোড কৰি চাইহে এই পত্ৰত আবেদন জনাব, অৰ্থাৎ অনলাইন কৰিব। ইম্পৰ্টেণ্ট ডেট তথা ইয়াৰ আবেদন ষ্টাৰ্ট হৈছে 22/2/2020ৰ পৰা ষ্টাৰ্ট হ'ব, আৰু 20/3/2020লৈকে ইয়াৰ অন্তিম তাৰিখ চলি থাকিব। অফিচিয়েল লিংক তথা ন'টিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ আপোনালোকৰ অফিচিয়েল ন'টিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পত্ৰত আপোনালোকে আবেদন কৰিব। আৰু যদি কিবা এই ভিডিঅ'টোত বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত গৈ কমেণ্ট কৰিব পাৰে, আৰু মোৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত ইনষ্টাগ্ৰাম ID দিয়া আছে, তাত গৈ আপোনালোকে মোক ফ'ল' কৰি সুধিব পাৰে। তো ধন্যবাদ বন্ধুসকল, আজিৰ বাবে সৰু ইনফৰ্মেশ্যন আছিল। যদিহে ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব, আৰু বন্ধুবৰ্গৰ সৈতে অকণমান শ্বেয়াৰ কৰি নিশ্চয় দিব। তো ধন্যবাদ বন্ধুসকল, আপোনালোক পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত। আজিলৈ বাই। জয় আই অসম।